অভিনেত্রী সুকন্যা রাজগুরু, যিয়ে দুখিমনৰ জোনাকত নিধি চৰিত্ৰত অভিনয় কৰিছিল। হাজবেণ্ড হ'ল দেৱাশীষ বৰঠাকুৰ, বান্ধোন ধাৰাবাহিকত প্ৰীতম চৰিত্ৰত অভিনয় কৰিছে। মালা গোস্বামী দুটিমনৰ জোনাকত পাপুৰীৰ চৰিত্ৰত অভিনয় কৰিছে। হাজবেণ্ড হ'ল অমিতাভ ৰাজখোৱা। অভিনেত্ৰী মুন্মী কলিতা বান্ধোন ধাৰাবাহিকত নিচি চৰিত্ৰত অভিনয় কৰিছিল। হাজবেণ্ড হ'ল ফ্ৰেংকী বৰুৱা। অভিনেত্ৰী প্ৰীতি কংকনা বৰ্তমান বেগমজান ধাৰাবাহিকত জানমণি চৰিত্ৰত অভিনয় কৰিছে। হাজবেণ্ড হ'ল জনপ্ৰিয় কণ্ঠশিল্পী শ্ৰীমন্ত শেখৰ। যদি চেনেলটোত আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু নেক্সট ভিডিঅ' কাৰ বিষয়ে বনাম আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি দিব। অভিনেত্ৰী মিতালী শৰ্মা আউখীৰ জোনাকৰ জেঠাই বুলি পৰিচিত। হাজবেণ্ড হ'ল চম্পক শৰ্মা। অভিনেত্ৰী স্নিগ্ধা গগৈ আউখীৰ জোনাকৰ অৰুন্ধতী। হাজবেণ্ড হ'ল ৰূপকমল হাজৰিকা, এজন ডাইৰেক্টৰ হয়। প্ৰিয়ম পল্লৱী, যিয়ে বৰ্তমান নিয়ৰ ফুলৰ অৰুন্ধতী চৰিত্ৰত অভিনয় কৰিছে। প্ৰিয়ম পল্লৱী এতিয়ালৈকে বিয়া হোৱা নাই, অতি শীঘ্ৰে জনপ্ৰিয় কণ্ঠশিল্পী ফিৰগু কাশ্যপৰ লগত বিয়া হ'ব। বেহাৰবাৰী আউটপোষ্টৰ কে কে ছাৰ অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মা, ৱাইফ হ'ল ডিম্পী গোস্বামী। বেহাৰবাৰী আউটপোষ্টৰ এছ আই ছাৰ অৰ্থাৎ প্ৰীতম বৰুৱা, ৱাইফ হ'ল গায়ত্ৰী শৰ্মা। বিভিন্ন ধৰণৰ অভিনেতা অভিনেত্ৰীসকলৰ বায়'গ্ৰাফি চাবলৈ ভিডিঅ'টোৰ তলত লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ ক্লিক কৰিলে হ'ল। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ লাইক কৰি দিয়ক, কমেণ্ট কৰি দিয়ক, সকলোলৈ শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ।